মোৰ কিডনী দুটা বেয়া হৈ যোৱাৰ কাৰণে চকুটো বেয়া হৈ যোৱাৰ কাৰণে এতিয়া মই 10 দিন ৰ'ব লাগিব আৰু 10 দিন মই এতিয়া হস্পিটেলত থৈ আহিব লাগিব। মোক একাংশ মূৰত মাল নাইকিয়া ভেজা নাইকিয়া শিক্ষক। নমস্কাৰ বন্ধু বান্ধৱীসকল, মই নিত্যৰঞ্জন ভাই চকৰা মানিছোঁ মোৰ ইউটিউব চেনেল। মানে আজি ভিডিঅ'টো একদম লাকি মোবাইলৰ পৰা বনাইছোঁ। লাকি মোবাইলৰ পৰা বনাইছোঁ মানে আপোনালোকে ইতিমধ্যে গম পাই যে মই POCO কোম্পানীৰ এগেইনষ্টত ভিডিঅ' বনাইছিলোঁ আৰু POCO কোম্পানীৰ এগেইনষ্টত বাতৰি লৈছিলোঁ যে POCO কোম্পানীয়ে মোবাইলবিলাক কেমেৰাটো বেয়া কৰি দিয়ে। কেমেৰাটো বেয়া কৰাৰ পিছত তেওঁলোকে কি কৰে, পইচা বিচাৰে 11,000 টকা। আৰু মই সেই নিউজটো বনাই দিলত মোক কিছু ৰাইজে মোক কৈছিলে যে তোমাৰ মোবাইল 3 বছৰ হ'ল, তুমি চলাব নাজানা, সেইকাৰণে বেয়া হ'ল। সেই বহুত কথা কয়। মানে কাহিনীটো কি হয় মই দেখাইছোঁ। এইটো মোৰ POCO মোবাইল। আজি POCO মোবাইল দেখিছে আৰু এইটো কেমেৰা চাওক, এইটো কেমেৰা দেখিছেনে, কেমেৰাটো নোলায়। এতিয়া কাহিনীটো হ'ল কি, মই তাত যোৱাৰ পিছত যেতিয়া বাকীখিনি গমেই পায়। বাকী এতিয়া কি হৈছে, কাষ্টমাৰ POCO কোম্পানীয়ে মোলৈ ফোন কৰিছে যে আপোনাৰ মোবাইলটো ভাল কৰি দিব। কিনো মই কৰিলোঁ, POCO কোম্পানীক আপোনালোকেতো কৈ আছিলে যে মই বেয়া কৰিলোঁ। বাকী যিসকলে নিউজত মোক কমপ্লেইন মাৰি আছিলে সেইসকলকো মই কৈছে POCO কোম্পানীৰ এগেইনষ্টত কোৱাৰ কাৰণে সকলোৱে মোক কৈছিলে যে POCO কোম্পানীৰ এগেইনষ্টত কৈছে তুমি POCO কোম্পানীৰ মোবাইল তুমি বেয়া বুলি কোৱাৰ কাৰণে মোক বহুতে বেয়া পাইছে। কিয় বেয়া বুলি কৈছিলোঁ কম। আৰু মোক এতিয়া গোলাঘাটলৈ মাতিছে, ছাৰ্ভিচ চেণ্টাৰলৈ তেওঁলোকে মাতিছে যে আপোনাৰ মোবাইলটো লৈ আহিব। তাত কিমান মোক পইচা কিমান লয়, ফ্ৰী অফ কষ্ট কৰে নে কি কৰে, সকলো মই ঘূৰি আহোঁ গোলাঘাটৰ পৰা ঘূৰি আহি সকলোখিনি আপোনালোকক বিৱৰি ক'ম। আৰু আপোনালোকৰো যদি POCO MI চেমচাং যি কোম্পানীৰ মোবাইল হওক ৱাৰেণ্টি বাহিৰত যদি আপোনালোকে ফ্ৰীকৈ বা একেবাৰে কম মূল্যত যদি ভাল কৰিব লাগে, সকলো প্ৰচেছখন গৈ লওঁ। মোৰ মোবাইলটো এটা ভাল কৰিবলৈ মিনিমাম এসপ্তাহ লাগিব। সেইকাৰণে এই মোবাইলটোৰে মই ভিডিঅ' শ্বুট কৰিব লাগিব। ৰেম চেম অলপ কম কাৰণে দিগদাৰ হ'ব, বেয়া চেয়া নাপাব। ভিডিঅ' হাত লাহে লাহে লিড হ'ব পাৰে। ঠিক আছে, গৈ লওঁ। বাইকলৈ ওলাইছোঁ। এতিয়া মোবাইলটো মই এতিয়া মানে কি ক'ব আৰু উপায় নাই। দুখৰ বিষয়, মোৰ কিডনী দুটা বেয়া হৈ যোৱাৰ কাৰণে, চকুটো বেয়া হৈ যোৱাৰ কাৰণে এতিয়া মই 10 দিন ৰ'ব লাগিব আৰু 10 দিন মই এতিয়া হস্পিটেলত থৈ আহিব লাগিব। হস্পিটেলত থৈ আহোঁ, 10 দিনৰ পিছত ৰিজাল্টটো পাম। আহি পেলাই আপোনালোকক মই কেনেকুৱা মোবাইলটো মোৰ কিমান ভাল কৰিলে সেইখিনিও ক'ম। পাছ কৰি মই ওলাইছোঁ, গৈ লওঁ ছাৰ্ভিচ চেণ্টাৰ দেখাম। ছাৰ্ভিচ চেণ্টাৰ কৈছে সম্পূৰ্ণ দেখাম। ছাৰ্ভিচ চেণ্টাৰ এড্ৰেছ পৰ্যন্ত আজি আপোনালোকক দিম গোলাঘাটৰ কাৰণে। এইটো ছাৰ্ভিচ চেণ্টাৰ আৰু এইফালে 10 কোম্পানী এয়া, আৰু এইফালৰ পৰা আহিলে এইফালে ৰাধা মেডিকেলৰ ওচৰত ছাৰ্ভিচ চেণ্টাৰ এইটো। মোবাইল ছাৰ্ভিচ চেণ্টাৰ দি থৈ আহিছোঁ, খুলি মেলি দি থৈ আহিছোঁ। এসপ্তাহ লাগিব বুলি কৈছে। এসপ্তাহৰ পিছত ৰিজাল্ট গম পাম। মই কেনেকৈ আবেদন কৰিলোঁ, কিমান ডিছকাউণ্ট পালোঁ, সকলোখিনি কৈ আছোঁ। ঘৰ গৈ পাই লওঁগৈ হা। পাছ কৰা ছাৰ্ভিচ চেণ্টাৰ এইটো, চটো মাৰি লওক। এতিয়া বন্ধু বান্ধৱীসকল, ছাৰ্ভিচ চেণ্টাৰৰ পৰা আহি পালোহি। বজাৰ কৰি আহিছোঁ। বজাৰ লৈ আহিছোঁ। বজাৰ কৰি আহিছোঁ, পালোহি। এতিয়া কাহিনীটো কৈছোঁ আপোনালোকে শুনক। মানে মই আপোনালোকক এটা ভিডিঅ' বনাইছিলোঁ, এটা নিউজ বনাইছিলোঁ। আৰু নিউজ বনোৱাৰ পিছত মোক একাংশ মূৰত মাল নাইকিয়া ভেজা নাইকিয়া শিক্ষক, চৰকাৰী চাকৰিয়াল, মই এই কিছু মানুহে মোৰ সেই নিউজটোত মোক মন্তব্য দিছিলে যে POCO ইজ দ্য বেষ্ট। POCO 3 বছৰ হ'ল POCO চলাই আছোঁ, POCO বেয়া হোৱা নাই, আপোনাৰ মোবাইলটো বেয়া হ'ল বুলি, গোটেই POCO মোবাইলটো বেয়া নহয় বুলি মোক কৈছিলে। আৰু এতিয়াও মই POCO মোবাইলটোৰে শ্বুট কৰি আছোঁ। এইটো আৰু মোৰ মানে লগৰ ভাস্কৰৰ মোবাইল। আৰু এই POCO মোবাইলটো মাজে মাজে হেং মাৰে। মানে বেলেগে হেক কৰা নিচিনাকৈ মোবাইলটো হেক হয়। নিজে প্লাগ জ্বলে, নিজে কলিং লাগি যাব, নিজে ফ্লাইট মুড হ'ব, নিজে বিভিন্ন ধৰণৰ প্ৰব্লেম পাব। ধৰি লওক আপোনালোকৰ কেমেৰাটো বেয়া হৈ যাব, স্ক্ৰীন বেয়া হৈ যাব, এই তেনেকুৱা ধৰণৰ প্ৰব্লেম আহিব পাৰে। এতিয়া ছাৰ্ভিচ চেণ্টাৰে মোক মাতি নিলে। মই যদি ভুল আছিলোঁ, ছাৰ্ভিচ চেণ্টাৰে মোক আজি মাতি নিনিয়ে। ছাৰ্ভিচ চেণ্টাৰে মোক মাতি নিছে। মাতি নি মোৰ পৰা প্ৰথম অৱস্থাত 10,500 টকা মোক বিচাৰিছিলে। তাৰ পৰা এতিয়া আপোনালোকে ভাবিব নোৱাৰাকৈ মোক পইচা কমাই দিলে। কিন্তু এতিয়া কিমান পইচা কমাই লৈছে, কেনেকৈ মই কমাই কৰিলোঁ, সকলোখিনি মই মোবাইলটো ভাল হোৱাৰ পিছত প্ৰুফ সহকাৰে আপোনালোকক দেখাই, আপোনালোকেও ৱাৰেণ্টিৰ বাহিৰত যিকোনো এটা মোবাইল কোম্পানীৰ পৰা মোবাইলটো কেনেদৰে ফ্ৰীকৈ ভাল কৰিব পাৰিব বা একেবাৰে সুলভ মূল্যত ভাল কৰিব পাৰিব তাৰ সম্পূৰ্ণ প্ৰচেছ ক'ম। প্ৰথম কথা হ'ল, মোবাইল ভালকৈ ৰাখিব, স্ক্ৰীন টুটা ফুটা নকৰিব, ভঙা চিঙা নকৰিব, সেইখিনি কৰি ৰাখিব। কিন্তু মই যে ভুল নহয় সেইটো অন্ততঃ কোম্পানীও স্বীকাৰ কৰিছে। তেওঁলোকে মোক ডিছকাউণ্ট দিছে, যথেষ্ট ডিছকাউণ্ট দিছে। কিন্তু সেই ডিছকাউণ্টটো মই ক্ষান্ত নহয়। ইতিমধ্যে মই মোবাইলটো দি থৈ আহিছোঁ আৰু মই তেওঁলোকক কৈছোঁ যে আপোনালোকে কিমান নিম্নতম কিবা এটা ল'ম বুলি কৈছে। মই সেই নিম্নতমটো দিবলৈও মই ৰাজি নাই। কিন্তু চাই লওঁ, মোবাইলটো এতিয়া ভাল কৰি দি লওক। তাৰপৰা গম পাম তেওঁলোকে কিমান টকা লয়, কিমান নগণ্য পইচা এটা ল'ব। মানে 80% 90% ডিছকাউণ্টৰ ভিতৰত দিছে। সেইকাৰণে এই ভিডিঅ'টো জনসাধাৰণৰ কাৰণে বনাইছে যে মোক যিসকলে সমালোচনা কৰিছিলে POCO মোবাইল বেয়া বুলি কোৱাৰ কাৰণে, সেইসকলে এদিন নহয় এদিন উপলব্ধি কৰিব। আজি হয়তো কাৰোবাৰ 2 বছৰ হৈছে, কাৰোবাৰ 3 বছৰ হৈছে। যেতিয়া মোৰ 3 বছৰ 3.5 বছৰৰ পিছত মোবাইলটো বেয়া হৈছে, কি আপোনালোকৰ মোবাইল আৰু বেয়া নহ'ব?
এতিয়া এই যিটো ৰেকৰ্ডিং কৰি আছোঁ 1.5 বছৰ হৈছে এতিয়াও এইটো হেং মাৰে ৰিবৰ্ট হৈ যায় সেইকাৰণে সাৱধান থাকক আৰু মোবাইলটো বাহিৰত যিমান পাৰে নুখুলিব যিমানেই হওক আপোনালোকে ছাৰ্ভিচ চেণ্টাৰত যাওক ছাৰ্ভিচ চেণ্টাৰত যদি যাব ছাৰ্ভিচ চেণ্টাৰত অৰিজিনেল লগাব কেনেকৈনো মোৰ 3.5 বছৰ হোৱা পুৰণা মোবাইলটো কোম্পানীয়ে মোক নিজেই ফোন কৰি একদম নিম্নতম পইচাত মোবাইলটো ভাইৰেল কৰি দিম বুলি কৈছিলে কিন্তু প্ৰথম অৱস্থাত তেওঁলোকে মোক কোনো পধ্যে মোবাইলটো মেৰামতি ফ্ৰীকৈ কৰি নিদিওঁ বুলি কৈছিলে মানে অকণো ডিছকাউণ্ট নিদিছিলে 15% ডিছকাউণ্ট কিন্তু মই তেওঁলোকক লাগি কমাই দিলোঁ আৰু এটা কথা জেদ মই এটা ছাৰ্ভিচ চেণ্টাৰলৈ গৈছিলোঁ এটা ল'ৰাই মোক উপনিয়া কৰিলে কৈছিলে যে কোম্পানীয়ে আপোনাৰ কথা মতে মোবাইলটো বোলে কম পইচা বনাই দিব বোলে কোম্পানী আপোনাৰ মতে চলিব কোম্পানী যে ৰাইজৰ মতে চলিব লাগিব এইটো প্ৰমাণ মই আজি দি থৈ আহিছোঁ ভাল হৈ আহিলে কেনেকৈনো আপোনালোকে মোবাইলটো ভাল কৰিব পাৰিব পুৰণা হৈ যোৱাৰ পিছত সেইটো কম আৰু এই ভিডিঅ'টো এনেও এইখন বনালোঁ যে মোৰ আজি মোবাইল নাই মোবাইল POCO X2টো দি থৈ আহিছোঁ এসপ্তাহৰ পিছত আৰু এসপ্তাহৰ পিছত মোবাইলটো ভাল কৰাৰ পিছত কিমান ক'ত পইচা হ'লে কমপ্লিট ডিটেইলছ দি পেলাই আপোনালোকক এটা ভাল ভিডিঅ' প্ৰস্তুত কৰিম আৰু আপোনালোকৰ সেই ভিডিঅ'টোত আপোনালোকে কেনেকৈ আপোনালোকৰ নিজৰ বেয়া হোৱা MI মোবাইল Xiaomi মোবাইল Redmi Vivo যিকোনো মোবাইল কেনেকৈ ফ্ৰীকৈ ভাল কৰিব পাৰিব যিকোনো কোম্পানী Redmi MI Vivo যিকোনো কোম্পানীৰ মোবাইল ৱাৰেণ্টিৰ বাহিৰতো কেনেকৈ ফ্ৰীকৈ ভাল কৰিব সম্পূৰ্ণ স্থিতিত আপোনালোকক ক'ম আৰু আপোনালোকে চাই যাব আৰু যদি ভিডিঅ'টো চাবলৈ মন আছে আপোনালোকে খালি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেতিয়া আগন্তুক ভিডিঅ'টো ভাল হ'ব আৰু কিন্তু সমালোচনা কৰা কিন্তু মই ভালকৈ কৈছোঁ যে সমালোচনা কৰিবা মুখৰ লেখাম নোহোৱাকৈ মূৰত মাল নথকা নিচিনাকৈ অবাইচ ভাষাৰ কমেণ্ট নিলিখিব চৰকাৰী চাকৰিয়াল কেইটামান আছে তেওঁলোকে কমেণ্ট লিখিছে শিক্ষা বিভাগত পৰা স্বাস্থ্য বিভাগত পৰা কেইটামান কৰ্মচাৰী আছে মই আপুনি নিউজত আছাম যিটো পেজত নিউজ ওলাইছোঁ তাত কমেণ্ট কৰিছে সেইসকলক কৈছে যে আপোনালোকে অলপ চাই চিতি ক'ব যেতিয়া বেয়া হ'ব তেতিয়া উপলব্ধি কৰিব কেনেকুৱা মজা পায় ঠিক আছে ভিডিঅ'টো বনালে ভাল লাগিলে শ্বেয়াৰ কৰিব যদি আপোনালোকে ইনফৰ্মেটিভ পাইছে লাইক এটা ছাবস্ক্ৰাইব কৰিব ধন্যবাদ